উজনি অসমৰ তিনিচুকীয়া জিলাৰ ডিগবৈ বন সংমণ্ডলৰ অন্তৰ্গত আপাৰ দিহিং সংৰক্ষিত বনাঞ্চলৰ কাষতে অৱস্থিত আই অ' চি হস্পিটেলৰ সমীপত দিনটোৰ ভিতৰত দুটাকৈ পহুৰ মৃত্যুৰ বাতৰিয়ে অঞ্চলজুৰি স্থানীয় লোকক ব্যথিত কৰি তুলিছে। সোমবাৰে খাদ্যৰ সন্ধানত ডিগবৈ অইল ফিল্ড ক্ষেত্ৰৰ বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহি নিশাৰ ভাগত অচিনাক্ত কোনো তীব্ৰবেগী গাড়ীৰ খুন্দাত গুৰুতৰভাৱে আহত হৈ কৰুণভাৱে এটা হুগৰি পহুৱে মৃত্যু সাৱটি লয়। ইফালে সোমবাৰে সন্ধিয়া প্ৰায় 5:30 বজাত ডিগবৈ আই অ' চি হস্পিটেলৰ পাছফালৰ এটা পথত ডিগবৈৰ অন্যতম সমাজকৰ্মী আৱাল ৰহমানে এটা হুগৰি পহু পথৰ দাঁতিত পৰি থকা প্ৰত্যক্ষ কৰি ডিগবৈ বন বিভাগক অৱগত কৰে। ঘটনাস্থলীত ডিগবৈ বন বিভাগৰ মানৱ গগৈ উপস্থিত হৈ মৃত পহুটো উদ্ধাৰ কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰে। পহুটো উদ্ধাৰ কৰাৰ সময়ত এটা আগভৰি ভাঙা অৱস্থাত প্ৰত্যক্ষ কৰে কোনো দুষ্কৃতিকাৰীয়ে স্বীকাৰ কৰাৰ মানসেৰে পহুটোক গুৰুতৰভাৱে আহত কৰিছিল বুলি বন বিভাগে ধাৰণা কৰিছে। বাঘ, পহু, হাতী, বিভিন্ন চৰাই, চিৰিকটিৰ অন্যতম বিচৰণস্থলী তৈলনগৰী ডিগবৈত এইদৰে 24 ঘণ্টাৰ ভিতৰত দুটাকৈ সুঠাম পহুৰ মৃত্যুত অঞ্চলবাসী ম্ৰিয়মান হৈ পৰাৰ লগতে বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত ডিগবৈ বন বিভাগৰ লগতে স্থানীয় আৰক্ষী প্ৰশাসনক উচিত ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে। কাইলৈ ৰাতিয়ে গাড়ী এখনে পহু এটা খুন্দা মাৰিছিলে, যিহেতু ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু আমাৰ এন জি অ' আহি পিনে আমি গোটেই বিচাৰিলোঁ। তাৰপিছত ওচৰতে যিটো অলপ পিটনি টাইপ আছিলে তাতে আহি পহুটো সোমাই গ'ল। আমি বহুত বিচাৰিলোঁ কিন্তু বৰষুণ দিয়াৰ কাৰণে আমি ছাকচেছ নহ'লোঁ, ঘূৰি গুচি গ'লোঁ। তাৰপিছত আজি ৰাতিপুৱা খবৰ পাইছোঁ আমাৰ এই 1-9 নম্বৰ বাংলো যিটো আছে ইয়াৰ বাৰীতে আহি আমি দেখিছোঁ পহুটো মৰি থকা অৱস্থাত আমি উদ্ধাৰ কৰিলোঁ। এতিয়া আমি ডক্টৰক ফোন কৰা হ'ব, ডক্টৰ আহি যিটো পষ্টমৰ্টেম কৰিবলগীয়া আছে কৰিব। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য।